মৰমৰ ছাত্ৰ ছাত্ৰীসকল ব্যৱহাৰিক গণিত অৰ্থাৎ মেথছৰ প্ৰেক্টিকেলৰ আজি তোমালোকক কৰি দি আছো মই প্ৰেক্টিকেল নম্বৰ 9 কি কৈছে ইয়াত প্ৰমাণ কৰিব লাগে যে যদি কোনো বৃত্ত টি বিন্দুত পিটি স্পৰ্শক আৰু পি কিউ আৰ ৰেখাই বৃত্তক কিউ আৰু আৰ বিন্দুত কাটে তেন্তে পি আৰ ইনটু পি কিউ ইকুৱেল টু পিটি স্কয়াৰ ফাইন এটো আমি কিদৰে কৰিম না মই দেখাই দি আছো ধৰি লোৱা এখন তোমালোকৰ টকা বাহিৰ বাওঁফালৰ পৃষ্ঠা তোমালোকে যিকোনো ব্যাসাৰ্ধৰ এটা বৃত্ত অঙ্কন কৰিলা ইয়াৰ চেণ্টাৰটো স্পষ্টকৈ দিলা এতিয়া বাহিৰৰ যিকোনো এটা বিন্দু ধৰি লোৱা এটো পি এই পি বিন্দুৰ পৰা তোমালোকে এই বৃত্ত লৈ এটা স্পৰ্শক আঁকিলা এটো স্পৰ্শক আঁকিলা এটো পি বিন্দু আৰু স্পৰ্শ বিন্দুটোৰ নাম দিলা তোমালোকে টি যেহেতু ই স্পৰ্শক হয় সেইকাৰণে তোমালোকে অলপ বঢ়াই দিয়া এটোক বঢ়াই দিব লাগিব ফাইন পি2 পিটি স্পৰ্শক এতিয়া সেই একে বিন্দুৰ পৰা মানে পি বিন্দুৰ পৰা বৃত্ত লৈ আৰু এডাল ৰেখা অঙ্কন কৰা যিয়ে বৃত্তটোক দুটা বিন্দুত কাটি পাৰ হৈ গৈছে এনেকে ইয়াক তোমালোকে এইটো বিন্দুৰ নাম দিয়া কিউ এইটো বিন্দুৰ নাম দিয়া আৰ এতিয়া আমাক প্ৰমাণ কৰিব লাগিব কি পিটি স্কয়াৰ ইকুৱেল টু পি কিউ ইনটু পি আৰ এইটো আমাৰ কৰণীয় কাম এতিয়া তোমালোকে লিখোতে বাকি কামবিলাক কৰিবা মানে তোমালোকে কি দৰে লিখিবা মই তোমালোকক বুজাই দি আছো ৰবা ফাৰ্স্ট তোমালোকে সূচীপত্ৰত লক্ষ্যৰ গতিখিনি লিখিলা সিৰিয়েল নম্বৰ এক্সপেৰিমেন্ট নম্বৰ 9 দিলা সিৰিয়েল নম্বৰ তোমালোকৰ টকা বহিৰ হিচাপ মতে যিকেটা প্ৰেক্টিকেল কৰিছে সেইকেটা সিৰিয়েলত তাৰ পিছত তোমালোকৰ থাকিব কি পেজ নম্বৰ তাৰ পিছত টিচাৰৰ সিগনেচাৰ মানে থাকিল এতিয়া মেইন পেজটো তোমালোকৰ মানে টকা বহিৰ সোফালে তোমালোকে এইটো সেম লিখিলা এক্সপেৰিমেন্ট নম্বৰ 9 সিৰিয়েল নম্বৰ অমুক পেজ নম্বৰ অমুক এটো গল তাৰ পিছত লক্ষ্য লিখিলা তাৰ পিছত উদ্দেশ্য লিখিলা নহয় প্ৰাথমিক জ্ঞান এইবিলাক লিখিলা সেম টু সেম লিখি গলা তাৰ পিছত বৃত্তৰ বাহিৰত পি বিন্দু এই যে পদ্ধতি 2 নম্বৰ আছে নহয় জ্যামিতি বা কাগজ ভাঁজ কৰা পদ্ধতিৰে তোমালোকে লিখিবা জ্যামিতিক পদ্ধতিৰে লিখিলে হল চিত্ৰ 1 দিয়াৰ দৰকাৰ নাই 2 নম্বৰ কি আছে পি বিন্দুৰ পৰা বৃত্তৰ কিউ আৰু আৰ বিন্দুলৈ একটা ৰেখা অঙ্কন কৰা হল এটা তোমালোকে আগিলা চিত্ৰ যে মেনশন কৰা আছে এটো দিব নালাগে তোমালোকক বুজাবৰ কাৰণে দিয়া হৈছে কিতাপখনত এইবিলাক ছবি আঁকিব নালাগে তোমালোকে ইতিমধ্যে আঁকিলাই এতিয়া স্কেলৰ সহায়ত এটো আছে নহয় এতিয়া এই তালিকাখন তোমালোকক যিদৰে আছে হুবহু সেইদৰে লিখিব লাগিব কিন্তু মানবিলাক বহাব লাগিব মানবিলাক কেনেকৈ বহাব লাগে মই তোমালোকক দেখাই দিছো ৰবা টেবুলখন তোমালোকে তোমালোকৰ টকা বহিত হুবহু এনেকৈ আঁকি ললা এনেকৈ টেবুলখন তোমালোকে বনাব নহয় বনোৱাৰ পিছত যিবিলাক লিখা আছে পিটি পিকিউ পি আৰ তাৰ পিছত পি আৰ ইনটু এটো ইনটু দিলে হ'ল ডট দিলে হ'ল ইনটু পি কিউ পিটি স্কয়াৰ তাৰ পিছত তোমালোকৰ মন্তব্য লিখা আছে নহয় মন্তব্য যিদৰে আছে তেনে সেই একেদৰে লিখিলে হ'ল এতিয়া ইয়াৰ জোখবিলাক কেনেকৈ লবা লাগে মই তোমালোকক দেখাই দিছো তোমালোকৰ টকা বাহিৰ বাওঁফালে যিখন তোমালোকে আঁকিছা নহয় চিত্ৰ সেই চিত্ৰৰ তোমালোকে জোখবিলাক লোৱা ফাৰ্স্ট আমি পি কিউ লৈছো ইয়াত পি কিউৰ মান 6.7 ধৰিলা তাৰ পিছত আহিল তোমালোকৰ পিটি 10 সেইটো হৈ গল তোমালোকৰ 10 পিটিৰ মান 10 এতিয়া পিআৰ মান 15 এতিয়া পিকিউ ইনটু পিআৰ তাৰনে 6.7 ইনটু 15 লিখিলা হয়নে ইয়াৰ মানটো তোমালোকে ইয়াত বহালা ইয়াত 100 নহয় যদিও
নিয়াৰ এবাউট 100 কিন্তু সেইকাৰণে নিয়াৰ এবাউট তোমালোকে দি দিলা কাৰণ তোমালোকৰ এক্সাক্ট মেজাৰমেণ্টটো যদি তোমালোকে দিয়া সেইটো ভুল হ'ব কোৱাচোন কিয় কাৰণ এইবিলাক আমি জোখতে ভুল হয় এটা ৰেশনালিটি এটা ইৰেশনাল তেনেকৈ নাম্বাৰ আমি পাওঁ সেইকাৰণে তোমালোকে এক্সাক্টলি লিখিবা এনেকৈ দি ইকুইভেলেণ্ট দিবা তেতিয়াহে টিচাৰে বুজিব যে তোমালোকে চিটিং মাৰা নাই তোমালোকে কামটো কৰিছাই ফাইন এতিয়া পিটি স্কোয়াৰ পিটিৰ মান হ'ল তোমালোকৰ 10 তাৰ স্কোয়াৰ দিলা পিটি স্কোয়াৰ মান কিমান হ'ব 100 এতিয়া মন্তব্যত কি তোমালোকে লক্ষ্য কৰিছা PR ইনটু PQ কি পালো পিটি স্কোয়াৰ চাইছা ইয়াত কিন্তু ইকুইভেলেণ্ট লিখিছো ইকুৱেল লিখা নাই কিন্তু দে এটো ইকুৱেল নাহিবও পাৰে আৰু যদি আহিছে তেনে তোমালোকে চিটিং মাৰিছা গতিকে তোমালোকে এনেকৈ দিবা এক্সাক্ট মাপটো নিদিবা এক্সাক্ট মাপ নাহিবই ইকুইভেলেণ্ট দিবা আৰু এইটো হৈ যাব কিয় ইকুইভেলেণ্ট হয় মই তোমালোকক বুজাই দিছো কাৰণ আমি এই পইণ্টটো যে ডিনোট কৰিম এই পইণ্টটো ডিনোট কৰোঁতে আমাৰ অলপ খেলিমেলি হ'ব আচ্ছা এই পইণ্টটো লাগিলে তোমালোকে স্পষ্টকৈ ল'লা এই পইণ্টটো স্পষ্টকৈ ল'লা কিন্তু এই পইণ্টটো ডিনোট কৰোঁতে আমাৰ অলপ খেলিমেলি হ'ব সেইকাৰণে তোমালোকৰ স্পষ্ট মানবিলাক নাহিব ইকুইভেলেণ্ট মানত আহিব এতিয়া তোমালোকে চাৰ্টটো লিখিলা বনালা তোমালোকৰ টকা বহিৰ সো পৃষ্ঠাত বনোৱাৰ পিছত তোমালোকে কি কৰিবা টকাটো লিখা আছে নহয় এই টকাটো লিখিব নালাগে নিৰীক্ষণ আৰু সামৰণি তোমালোকে লিখিলা গতিকে ধৰ্মটোৰ প্ৰমাণ হল ইয়াত হ আছে তোমালোকে হল দিবা তাৰপিছত তোমালোকে সতৰ্কতাৰ ভিতৰত নাম্বাৰ 1 লিখিলা মাপ লওঁতে সাৱধানতা অৱলম্বন কৰাটো বাৰুকৈ আৱশ্যক এটা এটা গল সতৰ্কতা মাথা তোমালোকৰ ইয়াত এটা থাকিব এনেকৈ লিখাৰ পিছত তোমালোকৰ প্ৰেক্টিকেলটো শেষ হৈ গ'ল মানে আশা কৰিছো তোমালোকে বুজি পাইছা লাইক কমেন্ট শ্বেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা চোৱাৰ কাৰণে ধন্যবাদ